নমস্কাৰ, মোৰ নাম দেৱজ্যোতি দাস। মোক আপোনালোকে প্ৰফেশ্যনেলি এজ এ ডায়েটিচিয়ান হিচাপে জানে। আজি আপোনালোকৰ ওচৰতে এটা গুৰুত্বপূৰ্ণ বিষয়ৰ ওপৰত কথা পাতিবলৈ ওলাইছোঁ। সেইটো হৈছে আপোনাৰ ডায়েবেটিছ এট য়াং এজ, মানে কম বয়সতে যিটো আপোনাৰ ডায়েবেটিছ হোৱা দেখা যায়, তাৰ বিষয়ে আমি কিছুমান কথা পাতিম। চ' ধৰ আমি জানিব বিচাৰিম যে ডায়েবেটিছ কি হয়, তাৰপিছত কিছুমান লক্ষণসমূহ, তাক কেনেকৈ আমি সাধাৰণভাৱে আমি কেনেকৈ তাক ৰোধ কৰিব পাৰোঁ, ডায়েবেটিছ নোহোৱাৰ আগতে আমি তাৰ কাৰণে কেনেকৈ ল'বলগীয়া কিছুমান কথা। ঠিক আছে, আপোনালোকে আগৰ ভিডিঅ'টো বহুত লাইক আৰু শ্বেয়াৰ কৰাৰ কাৰণে অশেষ ধন্যবাদ থাকিল। চ' আমি এতিয়া কথা পাতিব ওলাইছোঁ আমাৰ ডায়েবেটিছৰ ওপৰত। ডায়েবেটিছ কি হয়? ডায়েবেটিছ আপোনাৰ এনেকুৱা এটা বেমাৰ হয় যিটো আপোনাৰ যিটো হ'লে আপোনাৰ ব্লাড চুগাৰ লেভেল, মানে আপোনাৰ ব্লাডত যিটো শৰ্কৰা লেভেল আছে সেইটো বাঢ়ি যায়। ঠিক আছে, নৰ্মেলতকৈ বাঢ়ি যায়। ধৰক কেনেকুৱা ধৰণৰ আপোনাৰ ফাষ্টিঙত ধৰক আপোনাৰ 100তকৈ ওপৰ থাকিব, 100 গ্ৰামছ 100 mg per DL। ঠিক আছে, তো ডেচিলিটাৰত 100 mgতকৈ যদি বেছি থাকে তেতিয়াহ'লে আপোনাৰ ডায়েবেটিছৰ ফাষ্টিঙত। তাৰপিছত ৰেণ্ডমত আপোনাৰ যিটো RBS বুলি কোৱা হয় 140 যদি বেছি হয় তেতিয়া আপোনাৰ ডায়েবেটিছ হ'ব। ঠিক আছে, আৰু যদি আপুনি খোৱাৰ পিছত 2 ঘণ্টাৰ পিছত যদি আপুনি চেক কৰাইছে, সেইটো PP বুলি কোৱা হয়, সেইটো যদি আপোনাৰ 200ৰ এবভ আছে মানে আপোনাৰ কনফাৰ্ম আপোনাৰ ডায়েবেটিছ আছে। ঠিক আছে, আৰু ডায়েবেটিছ এনেকুৱা এটা বেমাৰ হয় যিটো আপোনাৰ যেতিয়ালৈকে আপুনি ক্লিনিকেল চেক নকৰে, মানে ব্লাড পেৰামিটাৰ যেতিয়ালৈকে আপুনি ব্লাড দি পেলাই টেষ্ট নকৰে তেতিয়ালৈকে আপুনি জনা অসম্ভৱ, নাইবা আপুনি কনফাৰ্মেশ্যন দিব নোৱাৰে যে আপোনাৰ ডায়েবেটিছ আছে। ঠিক আছে, তাৰ কাৰণে ধৰক আপোনাক লেবৰেটৰী আপুনি গ্লুক'জ টলাৰেঞ্চ টেষ্ট কৰে আমাৰ। ঠিক আছে, চ' ক'ব লগা ধৰণৰ কথা আছিলে যে ডায়েবেটিছৰ আপোনাৰ বহুত ধৰণৰ লক্ষণ দিব পাৰে। ঠিক আছে, ডায়েবেটিছ আপুনি ছাপ'জ আপুনি গম পোৱা নাই ডায়েবেটিছ হৈছে নে নাই, বাট তাৰ কিছুমান প্ৰি ছিগনেল দিয়ে। প্ৰি ছিগনেল ধৰক আপোনাৰ কিছুমান কথা আহি পৰে, ধৰক আপোনাৰ ছাডেনলি আপোনাৰ ভোক লোৱা ষ্টাৰ্ট হ'ব। ঠিক আছে, তাৰপিছত ধৰক আপোনাৰ ছাডেনলি ৱেইট লছ হ'ব, বেছি যদি চুগাৰ বাঢ়ি গৈছে হঠাতে আপোনাৰ ৱেইট লছ হ'ব, ছাডেন ৱেইট লছ হ'ব। ঠিক আছে, তাৰপিছত থাকিলে আপোনাৰ ধৰক কিছুমান সৰু ঘাঁ, যিটো সৰু ঘাঁ আছে সেইটো আপোনাৰ নুশুকাব। ঠিক আছে, পুৰণা ঘাঁ যিটো শুকোৱা নাই, এনেকুৱা ধৰণৰ আপোনাৰ কেছ আহি পৰে। ঠিক আছে, তাৰপিছত ধৰক আপোনাৰ হেয়াৰ ফলছ হৈছে। ঠিক আছে, বহুত হেয়াৰ ফল হৈছে। ঠিক আছে, তাৰপিছত চৰ্দি কাহ বেছিকৈ হৈ থাকে, ইৰিটেশ্যন, ছাল খজুৱাই বহুত। ঠিক আছে, পোহা হৈছে, পাছ ফৰ্মেশ্যন হৈছে। চ' কিছুমান প্ৰি ছিগনেল আমাক দিয়ে। ঠিক আছে, সেইটো আপুনি লৈ পেলাই যদি আপুনি ব্লাড চেক কৰে তেতিয়া আপুনি ধৰা পৰিব পেলাব আপোনাৰ ডায়েবেটিছ আছে কি নাই। এইটো জৰুৰী নহয় এইটো যে আপোনাৰ সেইখিনি থাকিলে যে আপোনাৰ ডায়েবেটিছ হ'ব পাৰে, নহ'বও পাৰে। ঠিক আছে, বাট সেইটো আপোনাৰ জাষ্ট প্ৰি ছিগনেল। সেইটো যদি আপুনি দেখাই দিয়ে তেতিয়া আপুনি নিজৰ ব্লাড দি পেলাই আপুনি লেবৰেটৰীত চেক কৰাব পাৰে আপোনাৰ ডায়েবেটিছ হৈছে কি নাই। ঠিক আছে, ধৰক আপুনি এতিয়া আমি ক'বলৈ গৈছোঁ এতিয়া 30 years এণ্ড প্ৰায়ৰ। ঠিক আছে, 30 বছৰ নাইবা 30 বছৰ আগৰ বহুত মানুহৰে আপোনাৰ আজিকালি ডায়েবেটিছ দেখা দিয়ে যায়। ঠিক আছে, আগতে ক'ব লগা আছিলে কি আপোনাৰ 30 বছৰ ওপৰত নাইবা 50-60 বছৰ মানুহৰ ডায়েবেটিছ হোৱা দেখা গৈছিলে। কাৰণ আপোনাৰ ধৰক 30-40 বছৰ 50 বছৰ পিছত আপোনাৰ শাৰীৰিক টনকিয়াল হৈ যায়। ঠিক আছে, ধৰক আপুনি বেছিকৈ চলা ফুৰা কৰিব নোৱাৰিব, মানসিক অস্বস্তিত ভোগে, কেতিয়াবা ষ্ট্ৰেছ লেভেল বাঢ়ি যায়। ঠিক আছে, আৰু ইনচুলিন ছিক্ৰেশ্যনৰ লাহে লাহে যদি আপুনি শাৰীৰিকভাৱে যদি আপুনি নহয় এক্টিভ নহয় তেতিয়াহ'লে আপোনাৰ ইনচুলিন ছিক্ৰেশ্যনটো কমি যায়, নিঃসৰণ কমি যায়। ঠিক আছে, সেইটো কাৰণে আপোনাৰ সেইটো এজত দেখা গৈ। ঠিক আছে, বাট এতিয়া আমাৰ কি হৈছে, আমাৰ 30 yearsৰ আগতো আমি বহুত কেছ এনেকুৱা দেখাব যে আমাৰ হস্পিটেলত বহুত কেছ আহে যে তেখেতে 30 years হৈ গৈছে। ঠিক আছে, তাৰপিছত হঠাতে ডায়েবেটিছ দেখা দিছে। ঠিক আছে, ইভেন আপোনালোকে যেতিয়ালৈকে ব্লাড টেষ্ট নকৰে মানুহে গমেই নাপায়। 300 পাছ হৈ যায়, 300-400 mg per DL পাছ হৈ যায়, তেতিয়ালৈকে মানুহে গমেই নাপায় যে আমাৰ ডায়েবেটিছ আছে কেনে। যেতিয়া ব্লাডৰ ৰিপৰ্টটো আহে তেতিয়া আচ্ছা মোৰ ডায়েবেটিছ আছে মানে। চ' তেতিয়াহে প্ৰিকশ্যনছ লোৱা ষ্টাৰ্ট কৰে। চ' আজি আমাৰ এই ডিছকাশ্যন আমি জানিব বিচাৰোঁ যে কেনেকৈ আমি আমাৰ চুগাৰটো যাতে কেনেকৈ চেক কৰি থাকিব লাগে, আৰু কেনেকুৱা ধৰণৰ যদি প্ৰি ছিগনেল পায় তেতিয়াহ'লে আপুনি অভিয়াছলি আমি নিজৰ ব্লাড চুগাৰ চেক কৰাব লাগে। কি ছিগনেল পালে আমি বেছিকেলি যোৱা উচিত। ঠিক আছে, চ' ধৰক আপোনাৰ মেইনলি আপোনাৰ এইটো কাৰণ হৈছে কি আজিকালি হৈছে কি বুলি কওঁ আপোনাৰ 30ৰ আগত কিয় হোৱা চান্সেছ আছে। চ' মোৰ উপলব্ধি অনুসৰি ক'বলৈ যাওঁ যদি আপোনাৰ আজিকালি ধৰক আপোনাৰ 20-22ৰ ভিতৰত আপোনালোকে মানুহ কিছুমান পঢ়া শেষ হৈ যায়। ঠিক আছে, চ' জব লৈ পেলাই ছেটেল হৈ যায়। ঠিক আছে, আফটাৰ 30 নাইবা 25 ষ্টাৰ্ট মেৰেজ। ঠিক আছে, মেৰেজ এজ হয় বুলি বিয়া পাতি লয়। ঠিক আছে, বিয়া পতাৰ লগে লগে আমাৰ কিছুমান আপোনাৰ মানসিক কি বুলি কওঁ
চেঞ্জেছ আহি পৰে ঠিক আছে আপোনাৰ ৰেছপনচিবিলিটিজ বাঢ়ি যায় ঠিক আছে ৰেছপনচিবিলিটিজ বাঢ়ি যায় ৰেছপনচিবিলিটিছৰ লগত কিছুমান মানসিক চিন্তা বাঢ়ি যায় ঠিক আছে তাৰপিছত আপুনি যিটো আপোনাৰ জব লেভেল আজিকালি বেচিকেলি জববোৰ চেডেণ্টাৰী হয় মানে আপুনি বহি থকা কাম ঠিক আছে পেপাৰ ৱৰ্ক মেইনলি লেখা মেলা কাম চাইনৰ কাম ঠিক আছে একাউণ্টেঞ্চৰ কাম ঠিক আছে মেইনলি বহি থকা কাম ঠিক আছে এনেকুৱা যে আপুনি বহুত আপুনি লেবাৰৰ নিচিনা কাম কৰিব লাগে এনেকুৱা নহয় বহুত মানসিক পৰিশ্ৰমটো বেছি বাট আপোনাৰ ফিজিকেল যিটো আপোনাৰ শাৰীৰিক যিটো আপোনাৰ সেই আছে সেইটো কম ঠিক আছে চ' সেইটো কাৰণে আপুনি হ'ব পাৰে চ' তো মোৰ উপলব্ধি অনুসৰি ঠিক আছে কাৰণ মই যেনেকুৱা কেছ দেখিছোঁ এইবিলাক জাষ্ট আফটাৰ মেৰেজ আপোনাৰ মানে কি ডায়েবেটিছ মানে কি আপোনাৰ মেৰেজলৈকে আপোনাক ঠিক আছে জাষ্ট আফটাৰ 1 or 2 years অফ মেৰেজ দে গট ডায়েবেটিছ ঠিক আছে তো তেখেতলোকে যেতিয়া গম নাপায় যে আপোনাৰ ডায়েবেটিছ আছে 300+ হৈ গ'ল ছাপ'জ কেতিয়াবা গা বেয়া লাগিছে চেক কৰা জাষ্ট ডক্টৰে ক'লে এবাৰ চুগাৰটো চেক কৰাই লওঁ তেতিয়াহে গম পাইছে যে অভিয়াছলি ডায়েবেটিছ হৈছে বুলি ঠিক আছে তাৰ আগত কোনো ধৰণৰ ছিগনেল তেখেতলোকে নহয় নাইবা তেখেতলোকে উপলব্ধি নকৰে ঠিক আছে চ' ধৰক আমি এতিয়া ক'বলৈ যাওঁ যদি কিছুমান ধৰক আপোনাৰ প্ৰি ছিগনেল যেনেকৈ ধৰক আপোনাৰ ছাপ'জ আপুনি ছাডেনলি ৱেইট গেইন কৰিছে ঠিক আছে ছাপ'জ আপোনাৰ 5-6 বছৰ ভিতৰত আপুনি ধৰক 60 kg আপুনি মেইনটেইন কৰি আছে ছাডেনলি আপোনাৰ ৱেইট বাঢ়ি গৈছে ঠিক আছে চ' যদি ৱেইটটো বাঢ়ি গৈছে তেতিয়াহ'লে অভিয়াছলি আমি একচুৱেলি হেল্প লোৱা উচিত ঠিক আছে আমাৰ ৱেইটটো যাতে যিখিনি নৰ্মেল BMI সেইখিনি আপুনি অহাৰ কাৰণে আমি চেষ্টা কৰা উচিত ঠিক আছে ধৰক আপোনাৰ ছাপ'জ এতিয়া বাট ক'বলৈ গ'লে আমি যদি এছিয়ান BMI চাবলৈ যাওঁ ঠিক আছে যিটো এছিয়ান BMI ষ্টাৰ্ট হয় আপোনাৰ 22.9 ঠিক আছে 22.9 যদি হয় kg/m², তেতিয়া ওপৰখিনিহে আমি অভাৰৱেইট নাইবা অবেজ বুলি ধৰোঁ ঠিক আছে বাট আমাৰ কি হয় নৰ্থ ইষ্টৰ মানুহ হাইট বহুত কম ঠিক আছে ৱেইটটো অলপমান বেছিয়ে থাকে ঠিক আছে বাট যদি সেই হিচাপে আমি যদি ক'বলৈ যাওঁ তেতিয়াহ'লে আমাৰ ৰেটটো বহুত আগত আহি যায় ঠিক আছে যদি আপুনি ইণ্টাৰনেশ্যনেল ষ্টেণ্ডাৰ্ড হিচাপে লৈ যাওঁ 24 পৰে 23 মেক্সিমাম 24 হ'লে ৱেজ হৈ যায় চ' সেইটোত পৰিলে আমি চবেই নৰ্মেলত পৰিম ঠিক আছে বাট তাৰ আগত যদি আমি চাবলৈ যাওঁ আমি এছিয়ান ষ্টেণ্ডাৰ্ড চালে অভাৰৱেইট নাইবা অবেজ পাম যদি আমি ইণ্টাৰনেশ্যনেল ষ্টেণ্ডাৰ্ড চাওঁ তেতিয়া আমি নিজকে নৰ্মেল বুলি ক'ব পাৰিম যে আমাৰ BMIটো নৰ্মেল আছে বাট সেইটো যদি ক'বলৈ যাওঁ সেইটো একচুৱেলি ষ্টেণ্ডাৰ্ডটো বেলেগ হয় চ' সেইটো কাৰণে এছিয়ানৰ কাৰণে সেইটো কাৰণে ফৰ্মুলেশ্যন বেলেগ কৰি লোৱা গৈছে সেইটো কাৰণে আমি মেইনলি আমাৰ হস্পিটেলত ঠিক আছে চ' আমি এছিয়ান যিটো BMI ফৰ্মুলা আছে সেইটো আমি ফ'ল' কৰিব ট্ৰাই কৰোঁ ঠিক আছে ছাপ'জ আপোনাৰ বাট কি হয় সেইটো ক্ষেত্ৰত আমি BMI একচুৱেলি ইণ্ডিকেটৰ নহয় একচুৱেল মাৰ্কাৰ নহয় যে আপোনাৰ ডায়েবেটিছ আছে আপোনাৰ নাইবা আপোনাৰ কি বুলি কয় ফেট পাৰ্চেণ্টেজ কিমান আছে সেইটো আমি একচুৱেলি গম পোৱা নাযায় BMI জাষ্ট আইডিয়েল হাইটৰ লগত আপোনাৰ ৱেইটটো কিমান হ'ব লাগে সেইখিনিয়ে জনায় ঠিক আছে তাৰ লগত আপুনি এইটো নজনায় যে আপোনাৰ মাছল মাছ কিমান আছে নাইবা আপোনাৰ ফেট পাৰ্চেণ্টেজ কিমান আছে এইবিলাক কোনো ধৰণৰ আমাক ইনফৰ্মেশ্যন নিদিয়ে সেইটো ইণ্ডিকেটৰ নিদিয়ে ঠিক আছে চ' তাতকৈ ধৰি যে আপুনি বেটাৰ যদি ক'বলৈ যাওঁ ঠিক আছে তেতিয়াহ'লে ৱেইষ্ট টু হিপ ৰেচিঅ' ঠিক আছে ৱেইষ্ট টু হিপ ৰেচিঅ' আপোনাৰ কিছুমান ধৰণৰ আপোনাৰ ৰিস্ক ফেক্টৰৰ কথা ক'ব পাৰি ঠিক আছে মানুহ এজনৰ আপোনাৰ BMI নৰ্মেল থাকিব পাৰে বাট ৱেইষ্ট টু হিপ ৰেচিঅ' যিটো কঁকালৰ পৰা আৰু কি বুলি আৰু তাৰ দুপিনাৰ আপোনাৰ যিটো জোখ আছে সেইটো আপোনাৰ যদি বাঢ়ি যায় ঠিক আছে 1 নাইবা 1তকৈ বেছি হয় ঠিক আছে তেতিয়া আপুনি ৰিস্ক ফেক্টৰত পৰি যায় ঠিক আছে সেইটো আমি য'ত মানে কি আপোনাৰ চেণ্ট্ৰেল লাইনৰ অবেচিটিটো বেছি আছে ঠিক আছে তো তেতিয়া এইটো ৰিস্ক ফেক্টৰ হৈ যায় আপোনাৰ যে আপোনাৰ ধৰক আপোনাৰ ডায়েবেটিছ হ'ব নাইবা প্ৰেছাৰ বাঢ়িব পাৰে সেইবিলাক কেছ চান্সেছ বাঢ়ি যায় চ' আমি সেইটো মাৰ্কাৰ হিচাপে লৈ চলিব পাৰোঁ নাইবা আমি হয়তো আপোনাৰ জেনেৰেল কেলিপাৰ এটা লৈ পেলাই আমি ফেট পাৰ্চেণ্টেজ চাব পাৰোঁ অনলাইন আপোনালোকে ঘৰত জোখা মেচিন এটা কিনি ল'ব পাৰে যদি আপোনালোকৰ কোনো পইচাৰ প্ৰব্লেম নহয় নাইবা আপোনাৰ যদি ঘৰত জাষ্ট কি বুলি কওঁ ফিটা আছে ফিটাৰ লগে পেটৰ আপোনাৰ কঁকালৰ জোখটো ল'লে আৰু আপোনাৰ দুপিনাৰ যিটো বেৰিয়াৰ আছে সেইখিনিলৈকে আপুনি জোখ ল'লে ঠিক আছে তাৰপিছত আপুনি মাল্টিপ্লাই কৰি ৱেষ্টৰ আপোনাৰ কঁকালৰ জোখ কিমান আৰু দুপিনাৰ জোখ মাখটো কিমান ঠিক আছে ডিভাইড কৰিলে আপোনাৰ যদি
1তকৈ বেছি হয় তেতিয়াহ'লে আপুনি একচুৱেলি ডাইটিচিয়ান নাইবা আপোনাৰ কোনো ধৰণৰ হেল্থ ৱৰ্কাৰ নাইবা ডক্টৰ আপুনি হেল্প লোৱা উচিত আপোনাৰ ৱেইটটো কমোৱাৰ কাৰণে ঠিক আছে কাৰণ আপুনি যেতিয়া আপুনি চেণ্ট্ৰেল লাইন অবিচিটি যিটো পেটৰ অবিচিটি যিটো বাঢ়ি যায় আপোনাৰ ডায়েবেটিছ হোৱাৰ চান্সেছটো বাঢ়ি যায় ঠিক আছে চ' সেইটো কাৰণে আপোনালোকে সাৱধান হোৱা উচিত ঠিক আছে এটা এক্টিভ লাইফষ্টাইল কৰিব লাগে ঠিক আছে আপোনাৰ যেতিয়া আপুনি কোনো ধৰণৰ হেল্থ ৱৰ্কাৰ নাইবা আপোনাৰ ডাইটিচিয়ান নাইবা হওক আপোনাৰ নিউট্ৰিচনিষ্ট হওক ঠিক আছে কমিউনিটি নিউট্ৰিচন হওক নাইবা আপোনাৰ ক্লিনিকেল নিউট্ৰিচনিষ্ট হওক তাৰ আগত চাৰ্টিফাইড ডাইটিচিয়ানৰ ওপৰত যদি আপুনি যায় ঠিক আছে যাৰ ফিল্ড ডিগ্ৰী আছে তেতিয়া আপোনালোক কিছুমান পৰামৰ্শ আগবঢ়াব ঠিক কেনেকৈ খোৱা লোৱাটো কৰিব লাগে ঠিক আছে নাইবা আপোনাৰ কেনেকুৱা ধৰণৰ এক্সাৰচাইজ কৰিলে আপোনালোকৰ কাৰণে ভাল ঠিক আছে নাইবা আপোনাক কেনেকৈ ধৰণে আপুনি গোটেই দিনটোত কি খোৱা লোৱা কৰিলে আপোনাৰ চুগাৰটো ঠিকে ৰাখিব পাৰিব নাইবা আমি আপোনালোকে কেতিয়া বেলেঞ্চ কৰি ৰাখিব পাৰিব ঠিক আছে তাৰপিছত ক'বলৈ যাওঁ যদি আমাৰ গাইডলাইনছ মতে আমেৰিকান ডায়েবেটিক এছ'চিয়েশ্যনৰ মতে 40 এবভ যিমান মানুহ আছে ঠিক আছে এটলিষ্ট এনুৱেলি হেল্থ চেকআপত ডায়েবেটিছ চেক মানে চুগাৰ চেক কৰাব লাগে ঠিক আছে বাট মোৰ উপলব্ধি মতে মই ক'ব বিচাৰোঁ যে আপুনি যদি 30 এজ ক্ৰছ কৰিছে অলৰেডি তেতিয়া আপুনি এটলিষ্ট ওৱান্স ইন এ ইয়েৰ নাইবা 6 মান্থলি আপুনি যদি চুগাৰ এটা টেষ্ট কৰে আপোনাৰ কাৰণে ভাল কি ভাল আপুনি সাপোজ আপোনাৰ ডায়েবেটিছ হোৱাৰ আগত আপুনি গম পাই যাব ঠিক আছে যদি সাপোজ আপোনাৰ যদি এণ্ড্ৰইড অবিচিটি ৱেইষ্ট টু হিপ ৰেচিঅ' যদি আপুনি বেছি আছে তেতিয়া আপুনি ডাইটিচিয়ানক নাইবা ডক্টৰৰ কনচাল্ট ল'ব পাৰে নাইবা আপোনাৰ যদি আপুনি 6 মান্থলি নাইবা এনুৱেল এটা হেল্থ চেকআপ কৰে তেতিয়া আপুনি কোনটো কথা আপোনাৰ হেল্থৰ ওপৰত আপোনাৰ ফাটিল হৈ যায় ঠিক আছে ধৰক আপোনাৰ যদি ফাষ্টিং লেভেল সাপোজ আপোনাৰ কি বুলি কওঁ 100তকৈ অলপ বাঢ়িছে ঠিক আছে 115 20তকৈ তল 120তকৈ তল আছে বাট 100 to 120 ভিতৰত আছে ঠিক আছে নাইবা আপোনাৰ RBS যদি আপোনাৰ 140তকৈ বেছি আছে বা 200তকৈ কম আছে নাইবা আপোনাৰ যদি পোষ্ট পেৰেণ্টিয়েল মানে আপোনাৰ খোৱাৰ 2 ঘণ্টাৰ পিছত আপোনাৰ চুগাৰটো 200তকৈ কমেই আছে ঠিক আছে খোৱাৰ পিছতো তেতিয়াহ'লে এইটো এনেকুৱা এটা ষ্টেজ সেইটো কোৱা হয় প্ৰি ডায়েবেটিছ ষ্টেজ ঠিক আছে প্ৰি ডায়েবেটিছ ষ্টেজটো এনেকুৱা এটা ষ্টেজ মানে আপোনাৰ ডায়েবেটিছ হোৱা নাই বাট আপুনি অগ্ৰসৰ হৈ আছে পিছলৈকে ঠিক আছে যদি আপুনি অগ্ৰসৰ হৈ আছে যেতিয়ালৈকে কনফাৰ্ম হোৱা নাই তেতিয়া অভিয়াছলি ইট ইজ ট্ৰিটেবল আমি ট্ৰিট কৰিব পাৰোঁ তাক ডায়েবেটিছ নোহোৱা হোৱাৰ আগৰ পৰ্যন্ত আমি ট্ৰিট কৰি ডায়েবেটিছত আমি বাধা দিব পাৰোঁ প্ৰত্যক্ষভাৱে ঠিক আছে তো সেনেকুৱা ধৰণৰ আপুনি যদি আহে 6 মান্থলি চেক কৰে তেতিয়া আপুনি ডায়েবেটিছ হোৱাৰ আগতে গম পাব ঠিক আছে এটলিষ্ট আপোনাৰ 300টো নাযায় যে 300 হৈ গ'ল তেতিয়াহে গম পাইছোঁ তাৰে আগতে আপুনি যদি গম পায় আপোনাৰ কাৰণে নিজৰ ভাল ধৰক এক্টিভ লাইফষ্টাইল মডিফিকেশ্যন ঠিক আছে খোৱা লোৱাৰ কিছুমান ৰেষ্ট্ৰিকশ্যন আপোনাৰ ধৰক এক্সাৰচাইজ কৰে কিন্তু সেইবিলাক ধৰণৰ যদি আপুনি কৰে এটলিষ্ট আপুনি ইমানখিনি পৰ্যায়লৈকে যাব নালাগে ঠিক আছে সেইখিনি মোক ক'ব লগা থাকিল যদি কিবা সুধিব লগা থাকে নাইবা কিবা জানিব লগা থাকে ঠিক আছে আপোনালোকে মোক কণ্টেক্ট কৰিব পাৰে